Hans Eslari. Mangaran bunçe gire, asamne rajya bank gireni, jebi bunçe, jebi bunçe kau ang motor hanarey, batra bunta kay, akavla denga. Okhomor honmaniyo rajyapal dangoriyal jitu bhakon, moi puno homorthon janaisu. Aru sarkaror jee kamkas, sarkare lwa jee bilak asoni, itu sposto bhabe ami rajyapalor bhakonot, ami dekhe bolle paisu. Amar jee sarkar, ye sarkare itihas aru hongskritir pristo pohokota koriyase. Aru hei dhoronor sarkare kisuman asoni loise. Je dhoronor etia okhom meya jee hongskritir protek gamusakhon jiai tek kori nokhor gamusa utpadonor pora root korar logote rajyokhonor gripinisokolor bishesbhabe upokrito korise. Eta homoy asil amar boni hipini hokole bohut kostor majore gamusa boisil bibhinno kapo boisile kintu bahira rajyor pura oha jibila gamusa biheke bihar aru upir pura oha jibila gamusa ei gamusa bilake bazar dokhol korisil aru khub hostia bhabe khub kom mullo jehetu teoluke bikri kore karon mishinot bua kapur gotike আমার বনি হিপিনি সকল বহুত চিন্তা করিব লগা হৈছিল আমি ইমান কষ্টৰে কাপোৰ বও কিন্তু উচিত মূল্য আমি নাপাও বিহার আৰু ইউপিৰ পৰা অহা মেচিনৰ যে গামুছা এই গামুছা বিলাক বজাৰ দখল কৰিছিল এতিয়া আমাৰ যে চৰকাৰ হেই চৰকাৰে গামুছাখন যে জাইতে কৰাৰ পিছত এতিয়া আৰু তেনে কোৱা বাহিৰা ৰাজ্যত বা তেনে কোৱা আন কোনোবাই এই বজাৰ তেওঁলোকে লব নোৱাৰিব তেওঁলোকে তেনে কোৱা ধৰণৰ উৎপাদন কৰিব নোৱাৰিব যার ফলত আমার বনি হিপিনি সকলের লাভ হব আমি দেখিবলে পাইছো যে রাজ্যপালৰ ভাষণত সামাজিক বিধি নির্মূলকৰণৰ যে আসনি সরকারৰ এই সরকারৰ আসনিটো আমি স্পষ্টভাৱে দেখিছো 2023 চনৰ 2 মার্চ পৰ্যন্ত এনডিপিএস আইনৰ অধীনত 5191 টা গুছৰ পঞ্জীভুক্ত কৰা হৈছে আৰু ভোজন পৰিমাণৰ ড্ৰাগছৰ হৈতে 8632 গৰাকী অধিক ড্ৰাগছ হৰবৰা কাৰিক আটক কৰা হৈছে 2022 বৰহৰ 31 ডিসেম্বৰলৈকে অসম আৰক্ষীয়ে মানৱ হৰবৰাহৰ 2003 টা গুছৰ পঞ্জীয়ন কৰাৰ লগতে 173 জনক আটক কৰিছে আৰু 358 গৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আমি এই সময়ত বৰ্তমানত বহু কথা আমি পাতি আছো ড্ৰাগছ গাঁৱে নগৰে চহৰে এনে এতিয়া ড্ৰাগছৰ বহুত বেহা বেপাৰ চলি আছে সঁচাকৈ আমাৰ সমাজখনক বহুত ক্ষতিগ্ৰস্ত কৰিছে স্কুলীয়া ছাত্ৰ ছাত্ৰী তেওঁলোকেও ব্যৱহাৰ কৰাটো আমি দেখিবলৈ পাওঁ এনেকুৱা অবাধভাৱে আমাৰ ৰাজ্যখনত চলিছে তো এনেকুৱা সময়ত আমাৰ যি চৰকাৰ সেই চৰকাৰে বলিষ্ঠ পদক্ষেপ লৈ পেলাই এনেকুৱা ধৰণৰ কেছ কৰি পেলাই এতিয়া যে কৰায়ত্ব কৰিছে আৰু উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে হসাকৈ চৰকাৰৰ যি পদক্ষেপ এই পদক্ষেপটো আমি প্ৰশংসা কৰিব লাগিব যি কথাটো আমি ৰাজ্যপালৰ যি ভাষণ ইয়াত আমি দেখিবলৈ পাইছো আমাৰ ৰাজ্য চৰকাৰে ৰাজ্যিক অৰ্থনীতিৰ সবলীকৰণৰ কাৰণেও কাম কৰি আছে অসমৰ অৰ্থনীতিৰ আমূল পৰিৱৰ্তনৰ বাবে চৰকাৰখনে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছে কৃষকসকলক সুখী কৰা আৰু উদ্যোগপতিসকলৰ বাবে অনুকূল পৰিৱেশৰ সৃষ্টিকে সামৰি সকলো দিহতে অসমৰ অৰ্থনীতিৰ এতিয়ালৈকে অব্যৱহৃত সম্ভাৱনীয়তাসমূহৰ পূৰ্ণ ব্যৱহাৰৰ লক্ষ্যৰে বৃহৎ সংখ্যক ব্যৱস্থা চৰকাৰে গ্ৰহণ কৰিছে সামাজিক সুৰক্ষাৰ ব্যৱস্থা চৰকাৰখনে কৰিছে যেনেকৈ অৰুণোদয় আঁচনিৰ অধীনত মাহিলী অৰ্থ সাহায্য পৰিমাণ 2022ৰ অক্টোবৰৰ পৰা 1000 টকাৰ পৰা 1250 টকালৈ বৃদ্ধি কৰা হৈছে ইয়াৰ দ্বাৰা ৰাজ্যখনৰ 17 লাখৰো অধিক পৰিয়াল উপকৃত হৈছে এই আঁচনিৰ অধীনত হিতাধিকাৰীৰ সংখ্যা 27 লাখলৈ বৃদ্ধি কৰা হ'ব বুলি চৰকাৰে এটা সিদ্ধান্ত লৈছে সঁচাকৈ এই অৰুণোদয় হোৱাৰ পিছত দুখীয়া পৰিয়ালসকলৰ বহুতো উপকৃত হৈছে বহুত তেনেকুৱা মানুহ আছে যিসকলে কোনো ব্যৱস্থা কৰিব পৰা নাছিলে বিধৱাসকল আছে ইয়াত ডাইভৰ্চি মহিলাসকল আছে
আমাৰ এনেকুৱা পিছ পৰি থকা বহু শ্ৰেণীৰ মানুহ আছে, তেওঁলোকে এই অৰুণোদয় আঁচনি পোৱাৰ পিছত এতিয়া অলপ হ'লেও তেওঁলোকে সকাহ পাইছে, যি কথাটো আমি ৰাজ্যপালৰ ভাষণত ধন্যবাদ বুলি পাইছোঁ। মান গণ বংশীগিৰি যে বি টি চি হালাম এবা কাৰ্বি আংলং এবা ডিমা হাছাৱ চৰকাৰে দিনৈ সোলোংথাই বিজিংখৌ জৌগা হোনো থাকাই গোবাং রকমনি হাবাফারি লানাইখৌ জোং নুনো মোনদোং। জেরৈ বি টি আর অঞ্চলাও 935 মানসিফোরনো টেটনি জাহৈ দিনৈ লেঙাই ফোরোংগিরি থিসন্নাই বেবাদি হাবাফারিখৌ বি টি আর অঞ্চলাও কালামনাইখৌ জোং নুনো মোনদোং। চিরাং, বাক্সা, ওদালগুরি জেরাও বড় ফোরোংগিরিফোরনি থাকাই ডাইটনি কোনো ট্রেনিংনি ব্যবস্থা গেয়ামোন, বে ব্যবস্থাখৌ কালামনো থাকাই জোং আসাম সরকারা জি হাবাফারি লাদোং, বে বাত্রাখৌ জোং রাইজো বেংগিরিনি বিবুংচাও জোং নুনো মোনদোং। ওদালগুরিনি ভেরগাঁও পলিটেকনিক গাইসন্নাই বাইদিসিনা জি হাবাফারি বে হাবাফারিখৌ নুদোং। গোবাও সম বি টি আর অঞ্চলাও মোনসে জোংহা দাবি দঙমোন যে যাতে বহাই মেডিকেল কলেজ জায়ো, দা বে সরকারনি দিনাও কোকরাঝারাও গোদানাই মোনসে মেডিকেল কলেজ লুফুং জাবাই আর বে সলিগাসিনো দোং। ফৈগৌ সেপ্টেম্বর দানাও মেডিকেল কলেজনি যে ক্লাস ক্লাসা জাগোন বেখৌ জোংহা নুনো মোনদোং। বেবাইদিনো বি টি আর হালাম এবা গুবুন গুবুন সিক্স সিডুলাওবো সরকারা গুবুন গুবুন যে হাবাফারি লানাই, বে হাবাফারি লানাইখৌ নুদোং। অবহেলাত মই রাজ্যপালৰ যে ভাষণ সমৰ্থন জনাই মোৰ বক্তব্য মই ইয়াতে সামৰি মাৰিছোঁ।